মা, তোলৈ আজি বৰকৈ মনত পৰিছে। চাচোন, সিদিনা ঘটি যোৱা ঘটনাত আজি প্ৰায় এবছৰেই হ'বলৈ হ'ল। তই দোষ নকৰিবি। তোৰ অপৰাধীবোৰে শাস্তি নাপালেও মা, সেইদিনা বৰদেউতাক দেখা যেন পালো। চহৰলৈ বেমাৰ দেখুৱাবলৈ আহিছে হ'ব পাই। ডাক্তৰৰ ওচৰলৈ যোৱা দেখিলো। মই দোকানৰ মাল আনিব যাওঁতেই দেখা পালো। মোৰ কেনেকুৱা লাগিছিল জানো? তেওঁক যেন কমগৈ, ঐ কিয় মাৰিলি? মোৰ মা কিয় মাৰিলি? ডাইনী সজাই কি পালি? কি দুখ কৰিছিল মোৰ মায়ে? এইকেইটা প্ৰশ্নৰ উত্তৰ বিচাৰিয়ে ৰৈ আছো। সেইদিনা গাঁৱৰ সকলো মানুহ অন্ধ হৈ পৰিছিল। আমাক বচাবলৈ কোনো এজন ওলাই নাহিল। তেতিয়া ৰাতি প্ৰায় 9 বাজিছিল। আমি শুই আছিলো। হঠাতে জানো মাৰ কি হ'ল। চম্পা, অ চম্পা, শুনচোন। কি হ'ল মা? মোৰ টোপনি ধৰিছে, মই নুঠোনে। শুনচোন চম্পা, হুলস্থুল শুনিছ? ৰচোন মা, মই চাইছো। ৰ মিছা কথা, মোৰ মা ডাইনী নহয়। বল চম্পা, ইয়াৰ পৰা আমি পলাই যাওঁ। কিয় পলাই যাম? নাযাওঁ। মিছাতে কিয় তোক ডাইনী সজাব? মই ৰাইজক সোধোংগৈ। চম্পা, এই সময়ত বলিয়ামিবোৰ নকৰিবি। তোক মোৰ শপত। চাচোন মা, আমি ভিতৰত সোমাই আছো বুলি গম পায়ো সিহঁতে আমাৰ ঘৰটোত জুই লগাই দিব বিচাৰিছিল। মায়ে মোৰ হাতখন জোৰতে ধৰিলে আৰু ক'লে, চম্পা পলা, চম্পা পলা। নাই নহয়, মোৰ মা ডাইনী নহয়। চাওঁ, আমাক যাবলৈ দিয়ক। কোনেও নুশুনিলে। মা আৰু মোৰ কান্দোন। আমাক বচাবলৈ কোনো এজন ওলাই নাহিল। মই চিঞৰি কলো, বচাওক ৰাইজ, বচাওক। মোৰ মা ডাইনী নহয়। আপোনালোকে ভুল ভাবিছে। মাক চুলিত ধৰি চুচৰাই লৈ গৈ মোৰ কাষৰ পৰা ৰাইজে ঘেৰি ধৰিলে। ঐ নামাৰিবি, মোৰ মাক নামাৰিবি। বৰদেউতা, বৰদেউতা, মই আপোনাক কাব কৰিছো, মোৰ মাক মাৰিবলৈ নিদিব। বৰদেউতাই আমাৰ কথা নুশুনিলে। খালি এটাই কথা ক'লে, মাৰ ইহঁতক। মাকৰ লগতে জীয়েককো সোধাই নেৰো। ইহঁত আমাৰ গাঁৱত থকাৰ কাৰণে সকলোৰে ঘৰে ঘৰে ধ্বংস হৈ পৰিছে। সকলোৱে মাক চুচৰাই নি জুইত জ্বলাই দিলে। বহুত কান্দিলো। সকলো ৰাইজ ঘৰা-ঘৰি গ'ল। বৰদেউতাই হাঁহি ৰং চাই থাকিল। বহুত বুজাবলৈ চেষ্টা কৰিলো গাঁৱৰ মানুহক যে মোৰ মা ডাইনী নহয়। এইবোৰ অন্ধবিশ্বাস, ষড়যন্ত্ৰ আমাক লৈ। কিন্তু কাৰো শুনিবলৈ সময়ে নহল। এতিয়া মই চহৰ এখনৰ মানুহ এঘৰতে কাম কৰো। মই এতিয়া বন কৰা ছোৱালী। সপোন দেখিছিলো ডাঙৰ মানুহ হোৱাৰ, পঢ়ি শুনি ভাল কলেজত পঢ়িম। মা, তোক যে এদিন কৈছিলো তই চিন্তা নকৰিবি, মই এদিন ডাঙৰ মানুহ হৈ তোক
ঢেৰ কাপোৰ কিনি দিম, ঢেৰ খোৱা বস্তু, ঢেৰ বস্তু কিনি দিম। মোৰ সপোনবোৰ মিছা আছিল অ' মা। মোৰ সপোনবোৰ সপোন হৈয়ে ৰ'ল। মোৰ সপোনবোৰ আধৰুৱা হৈ ৰ'ল। নাই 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 নাই, মই আৰু নাকান্দো। এয়া চা মা, মই নাই কান্দা নহয়। চাচোন, চা মা, মই সুখত আছো। অ' মা, মই সুখত আছো। তই হাঁহি থাকিবি, সদায় হাঁহি থাকিবি দেই মা। ৰাতিৰ আকাশৰ জিলমিলাই থকা তৰাটো হৈ সদায় হাঁহি থাকিবি। আকাশৰ পৰা মোক ৰিঙিয়াই মাতিবি। আমি তেনেকৈয়ে কথা পাতিম দেই মা। হাঁহিম, খেলিম, নাচিম, গাম দেই মা। তই সদায় হাঁহি থাকিবি।